Hello and welcome back. ছাত্ৰ-ছাত্ৰীসকল নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছোঁ আজি ষষ্ঠ শ্ৰেণীৰ এটা নতুন পাঠ লেসন নম্বৰ 19 How the elephant was put into the pitcher. কেনেকৈ হাতীটো সৰু মাটিৰ পাত্ৰ এটাত ভৰোৱা হৈছিল পাঠটো লিখিছে দয়ানন্দ পাঠক ছাৰে। তেন্তে আৰম্ভ কৰোঁ। One day Maharaja Naranayana, the king of the Kush kingdom, was spending his time with the scholars assembled in his royal palace. এদিন কোচ ৰাজ্যৰ ৰজা মহাৰাজ নৰনাৰায়ণে তেওঁৰ ৰাজসভাত সমাবেত হোৱা পণ্ডিতসকলৰ সৈতে সময় পাৰ কৰি আছিল। Srimanta Sankardev was also present there. মহাপুৰুষ শংকৰদেৱও তাত উপস্থিত আছিল। After long discussions on this and that point, বহু সময় ইটো সিটো কথাৰ ওপৰত আলোচনা কৰাৰ পিছত the king requested the scholars about his interest in the Bhagavata Purana. ৰজাই তেওঁলোকক তেওঁৰ ভাগৱত পুৰাণৰ প্ৰতি থকা মনোগ্ৰাহিতাৰ কথা প্ৰকাশ কৰিছিল। He wanted the scholars to explain the content of the holy book to him in a single day. তেওঁ বিচাৰিছিল যে পণ্ডিতসকলে যাতে এদিনৰ ভিতৰতে সেই পবিত্ৰ গ্ৰন্থখনৰ ভাঙনি কৰি দিয়ে। The scholars present looked at one another. উপস্থিত থকা পণ্ডিতসকলে ইজনে সিজনৰ মুখলৈ চাবলৈ ধৰিলে। They exchanged speechless messages amongst themselves over the queer proposal of the king. ৰজাৰণে আচহুৱা প্ৰস্তাৱত তেওঁলোকে ইজনে সিজনলৈ শব্দহীন বাৰ্তা কিছুমান প্ৰেৰণ কৰিবলৈ ধৰিলে। How can that be possible? The scholars vented their surprise to the king. তেওঁলোকৰ আশ্চৰ্য যিটো আচৰিত মনৰ অৱস্থা সেই অৱস্থাটো প্ৰকাশ কৰি মহাৰাজক ক'লে যে কেনেকৈ বাৰু সেইটো সম্ভৱ কৰিব পাৰি। Your Majesty, we do not know what you really mean. How can one narrate the Bhagavata Purana within a day? It is a great book. For that we require many days, many nights. তো পণ্ডিতসকলে ক'লে যে মহাৰাজ আমি আসলতে আপোনাৰ কথাটো বুজি পোৱা নাই কি ক'বলৈ বিচাৰিছে। কোনোবাই বাৰু এদিনতে ভাগৱত পুৰাণৰ দৰে এখন গ্ৰন্থ কেনেকৈ ভাঙনি কৰিব পাৰে, কাৰণ ভাগৱত পুৰাণ হৈছে এখন মহান গ্ৰন্থ। সেইটোৰ বাবে আমাক বহু নিশা আৰু বহু দিনৰ প্ৰয়োজন হ'ব। You are telling us to put an elephant to a small pitcher. আপুনি আমাক এটা হাতী এটা সৰু মাটিৰ পাত্ৰত ভৰোৱাৰ দৰে কথা কৈছে। Some of the scholars said. কেইজনমান পণ্ডিতে ক'লে। But the king appeared to be unmoved. He was silent and keenly observant. After a while, he said, Then will anybody be able to put the elephant into the small pitcher amongst you? কিন্তু ৰজাক অলৰৰ ওচৰ যেন দেখা গৈছিল আৰু তেওঁ মনে মনে থাকি সকলোবোৰ লক্ষ্য কৰি আছিল। কিছু মুহূৰ্তৰ পিছত তেওঁ কৈছিল, বাৰু আপোনালোকৰ কোনোবাই বাৰু সেই প্ৰকাণ্ড হাতীটো এটা সৰু মাটিৰ পাত্ৰত ভৰাব পাৰিবনে? Your Majesty, who can put the elephant into the pitcher? Said one of the pandit. পণ্ডিতসকলৰ এজনে ক'লে, মহাৰাজ কোনে বাৰু ডাঙৰ হাতীটো সৰু মাটিৰ পাত্ৰ এটাত ভৰাব পাৰিব? If someone can do that, we will also be able to narrate the Bhagavata Purana at least within 10 days or 9 days, one of the pandits remarks. এবাৰ পণ্ডিতসকলৰ মাজৰ এজনে মন্তব্য দিলে, যদি কোনোবাই এদিনত সেই কামটো কৰিবলৈ সমৰ্থ হয় তেতিয়াহ'লে আমিও ভাগৱত পুৰাণখন 9 বা 10 দিনত ভাঙনি সম্পূৰ্ণ কৰিব পাৰিম। In that case, I will do the same within 7 days. Another pandit said. অন্য এগৰাকী পণ্ডিতে ক'লে যে তেনেকুৱা ক্ষেত্ৰত মই 7 দিনত ভাঙনি কৰিব পাৰিম। O king, Bhagavad Purana is a magnificent work. It cannot be narrated within a day or two. If one tries to do that, he will be trying to push an elephant into a small pitcher. It is simply impossible, another Brahman Pandit said. অন্য এগৰাকী ব্ৰাহ্মণ পণ্ডিতে ক'লে, হে মহাৰাজ, ভাগৱত পুৰাণ এখন অতুলনীয় গ্ৰন্থ। ইয়াক একদিন বা দুদিনত ভাঙনি কৰা সম্ভৱ নহয় বা ভাঙনি কৰিব নোৱাৰি। আৰু কোনোবাই তেনে কৰিবলৈ যদি চেষ্টা কৰিছে তেন্তে তেওঁ এটা প্ৰকাণ্ড হাতী সৰু মাটিৰ পাত্ৰ এটাত ভৰোৱাৰ দৰে কথা। এইটো সাধাৰণতে অসম্ভৱ কাম। The king was listening to the words of the pandits. ৰজাই পণ্ডিতসকলৰ কথাবোৰ শুনি আছিল। Then how long would you take to explain the holy book to me? The king wanted to know. ৰজাই জানিবলৈ বিচাৰিছিল তেতিয়াহ'লে আপোনালোকে সেই পবিত্ৰ গ্ৰন্থখন মোক ভাঙনি কৰি দিওঁতে কিমান সময় লাগিব? Maybe within 10 days.
One of the Pandits said, but that will be also impossible only after great labor. এগৰাকী পণ্ডিতে কৈছিল 10 দিন মানত হ'ব পাৰে কিন্তু কঠোৰ পৰিশ্ৰম কৰিলে সেই কামটো সম্ভৱ হ'ব পাৰে Hushed silence prevailed across the place. কাঁপৰি জিঞ্জোৱা অৱস্থা হৈছিল সেই ঠাইডোখৰত The king became silent too. ৰজাও নীৰৱ হৈ আছিল He looked askance towards Srimanta Sankardeva. তেওঁ শংকৰদেৱৰ প্ৰতি প্ৰশ্নসূচক দৃষ্টিৰে চাইছিল who was listening to what transpired. যিয়ে কিনো গতিলৈ ঘটনাটোৱে তাকে শুনি আছিল The king finally asked Sankardeva, would you be able to do the work within a day? Would you be able to put the elephant within a small picture? ৰজাই চূড়ান্তভাৱে শংকৰদেৱক সুধিয়ে পেলাইছিল আপুনি বাৰু এই কামটো এদিনত কৰিব পাৰিবনে সেই হাতীটো অকমান সৰু মাটিৰ পাত্ৰ এটাত আপুনি ভৰাবলৈ সমৰ্থ হ'বনে Sankardeva thoughtfully said, O king, it is indeed difficult, but not impossible. By the grace of Lord Krishna, the elephant can also be put into the picture. শংকৰদেৱে ভাবি কৈছিল হে মহাৰাজ এইটো সঁচাকৈ বৰ কঠিন কাম কিন্তু অসম্ভৱ নহয় ভগৱান শ্ৰীকৃষ্ণৰ দয়াত হাতীটো সৰু মাটিৰ পাত্ৰ এটাত ভৰাব পৰা যাব Everyone, including the king, fixed their eyes on Sankardeva. A hurricane of amazement swept the assemblance, and everyone felt a violent jerk. উপস্থিত থকা সকলোৱে ৰজাকে ধৰি সকলোৱে তেওঁলোকৰ দৃষ্টি নিবদ্ধ কৰিছিল শংকৰদেৱৰ ওপৰত যেন এজাক প্ৰচণ্ড হাৰিকেন বতাহ আহি সকলোকে আশ্চৰ্যতাৰ প্ৰচণ্ড এটা ঢৌ যেন উটুৱাই লৈ গৈছে এইখিনি হ'ল কথা এতিয়া আহা ইয়াৰ পিছৰখিনি কি আছে চাই লওঁ ভালদৰে He must be a fool or he is going to befool the king, the pandits remarked among themselves. পণ্ডিতসকলে তেওঁলোকৰ মাজতে মন্তব্য দিয়া দি কৰিবলৈ ধৰিছিল যে তেওঁ নিশ্চয় এজন মূৰ্খ হ'ব নহ'লে তেওঁ ৰজাক মূৰ্খ সাজিবলৈ ওলাইছে Sankardeva stood up and wanted to leave the palace, saying, Your Majesty, it is time that the time is running out. Let me leave for the day. শংকৰদেৱ থিয় হৈছিল আৰু তেওঁ ৰাজপ্ৰাসাদৰ পৰা যাবলৈ বিচাৰি কৈছিল যে মহাৰাজ সময় পাৰ হৈ গৈ আছে গতিকে মোক যাবলৈ অনুমতি দিয়ক Sankardeva left the palace and moved to his resting place. শংকৰদেৱে ৰাজপ্ৰাসাদৰ পৰা তেওঁৰ জিৰণি লোৱা ঠাইলৈ যাবলৈ ওলাইছিল The pandits started looking at each other with joking laughter. পণ্ডিতসকলে ইজনে সিজনৰ মুখলৈ ঠাট্টাৰ ভাৱেৰে চুৱাচুই কৰিবলৈ ধৰিলে However, they tried their best to suppress their laughter before the king. যিকি নহওক তেওঁলোকে ৰজাৰ সন্মুখত তেওঁলোকৰ হাঁহি বন্ধ কৰিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিছিল Some of them remarked, Let us enjoy the fun putting the elephant into the picture. মাটিৰ সৰু পাত্ৰ এটাত প্ৰকাণ্ড হাতী এটা ভৰাই থোৱাৰ যিটো আনন্দ সেই আনন্দটো উপভোগ কৰোঁ আহা One fool is asking for it. The other fool is fooling the other fool. এজন মূৰ্খই কিবা এটা বস্তুৰ অনুৰোধ কৰি আছে আৰু অন্যজন মূৰ্খই সেইজন মূৰ্খক মূৰ্খ সজাবলৈ ধৰিছে তো এইটো হ'ল কথাখিনি তো তাৰপিছত কি হ'ল Now it is our time to see and enjoy. এতিয়া এইটো আমাৰ সময় যে আমি চাওঁ আৰু উপভোগ কৰোঁ ধেমেলীয়া কথাবোৰ One of the pandits said, O king, if Sankar can push the elephant into the tiny picture, we too will not lag behind. However, let us wait and see. এজন পণ্ডিতে ক'লে যে মহাৰাজ যদি শংকৰে ডাঙৰ হাতীটো সৰু মাটিৰ পাত্ৰ এটাত ভৰাব পাৰে আমিও পিছ হুঁহকি নাথাকোঁ যিকি নহওক বাৰু চাই লওঁ কি হয় Oh yes, you can have enough opportunity to see what takes place, the king made a curt remark. ৰজাই তাচ্ছিল্যৰ সুৰেৰে তেওঁলোকক ক'লে হয় আপোনালোকে এতিয়া কিনো ঘটে
চাবলৈ যথেষ্ট সুযোগ পাব। Meanwhile, Sankardeva immediately coming back home sat in a trance and started working for the work with his heart and soul fully fixed on to Lord Krishna. ইতিমধ্যে শংকৰদেৱে তৎক্ষণাত কি কৰিছিল, তেওঁৰ ঘৰলৈ উভতি আহিছিল, ধ্যানত বহিছিল আৰু ভগৱান শ্ৰীকৃষ্ণৰ ওপৰত সম্পূৰ্ণ হৃদয় আৰু মন দুইটাও সমৰ্পণ কৰি তেওঁৰ কাম কৰিবলৈ আৰম্ভ কৰিছিল। From within his mind and soul, he got the design of his work, compressing the Bhagavata Purana into a tiny version hidable within his palm. হাতৰ তলুৱাত লুকুৱাব পৰা ধৰণে ভাগৱত পুৰাণখনৰ সংক্ষিপ্ত ৰূপ এটি তেওঁৰ মন আৰু আত্মাৰ জৰিয়তে তেওঁ এটা আৰ্হিত প্ৰস্তুত কৰিবলৈ সমৰ্থ হৈছিল। For the composition of the work, he remained awake throughout the night, and by the turn of the dawn, he completed the work. এই কামটোৰ বাবে তেওঁ গোটেই ৰাতিটো উজাগৰে থাকি কাম কৰিব লগা হৈছিল আৰু ঠিক দুকমুকালিৰ যিটো সময় আছিল সেই দুকমুকালিৰ সময় অৰ্থাৎ ৰাতিপুৱা সূৰ্য ওলোৱাৰ আগৰ সময়খিনিতে তেওঁ যিটো কাম আছিলে অৰ্থাৎ ভাঙনিৰ কাম ভাগৱত পুৰাণৰ সেইটো সম্পূৰ্ণ কৰিবলৈ সমৰ্থ হৈছিল and heaved a sigh of relief as if he had won a battle. আৰু তেওঁ এটা স্বস্তিৰ নিশ্বাস লৈছিল যেন তেওঁ এখন যুদ্ধতহে জয়লাভ কৰিছিল। The night passed of keeping his eyes wide open. গোটেই ৰাতিটো তেওঁ চকুটা খোল খাই আছিল অৰ্থাৎ চকু মেলিয়েতো কাম কৰিব লাগে নহয় জানো। He looked at the sky to see something. তেওঁ কিবা এটা ক'বলৈ আকাশলৈ চাইছিল। কাহিনীটো সঁচাকৈ বৰ ইণ্টাৰেষ্টিং নহয়নে বাৰু? এই কাহিনীটোৰ শেষৰ অংশও আছে। শেষৰ অংশ আৰম্ভ কৰাৰ আগতে দুটামান কথা কৈ লওঁ। আজি যদি আপুনি বা তুমি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু যদি আগতে ছাবস্ক্ৰাইব কৰি থৈছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ। আৰু যদি ভিডিঅ'টো সঁচাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো অন কৰি অল নটিফিকেশ্যন অন কৰিবলৈ নাপাহৰিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ দিলে পোনপ্ৰথমতে আপুনি চাবলৈ পায়। তেতিয়াহ'লে আগবাঢ়িছোঁ। He got a reply from the blues of the sky. তেওঁ আকাশৰ নীলাভৰ পৰা উত্তৰ পাইছিল। After some pensive moments, he named his composition গুণমালা। কিছু নীৰৱ মুহূৰ্তৰ পিছত তেওঁৰ ৰচনাৰাজিৰ তেওঁ নামাকৰণ কৰিছিল গুণমালা বুলি। The name of the elephant posed inside the picture. এই গুণমালা আছিল সেই প্ৰকাণ্ড হাতীটোৰ নাম যিটো সৰু মাটিৰ পাত্ৰ এটাত ভৰাই থোৱা হৈছিল। এই গুণমালা ৰচনা কৰাৰ পিছত কিনো হ'ল? মহাৰাজাৰ ওচৰলৈ যোৱাৰ পিছত পণ্ডিতসকলৰ প্ৰতিক্ৰিয়া কেনেকুৱা আছিল? মহাৰাজৰ প্ৰতিক্ৰিয়া কেনেকুৱা আছিল? শংকৰদেৱৰ স্থানৰ কিবা পৰিৱৰ্তন হ'ল নেকি? এই কথাখিনি আমি ইয়াৰ পৰৱৰ্তী যিটো ভিডিঅ' তাত জানিবলৈ বিচাৰিম কিয়নো আজি যথেষ্ট সময় হৈ গৈছে আৰু ভিডিঅ'টো বৰ বেছি দীঘলীয়া হ'ব। ভিডিঅ'টো দীঘলীয়া কৰাৰ ইচ্ছা নাই। ভিডিঅ'টো ধৈৰ্য সহকাৰে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু পুনৰ ইয়াৰ পৰৱৰ্তী অংশৰ সৈতে খুব কম সময়ৰ ভিতৰতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ, ধন্যবাদ।